এইটো সানডে আমি এটা রাইডৰ প্লেন বনাইছো বাইকাৰ দ্ৰইজৰ ফালৰ পৰা। লাষ্ট ব্লগত মানে বহুতে কমেন্ট কৰিছিল কি যে এখনত মানে এটা কমি হৈছে এটা এক্সজষ্টৰ। এফালে চেক কৰক, এফালে আহি গ'ল আমাৰ এক্সজষ্ট। অট গাড়ী ৰখাবি, তত গাড়ী ৰখাবি, একদম ভাল হয়। তো এইটো ভাবি আছো কি যে সেইটো এক্সজষ্টটো লগাম নেকি, যদি লগাব লাগে তেনেহ'লে কমেন্ট কৰি জনাব। এফালে চাওক বাইকৰ অৱস্থা কিমানখিনি লেতেৰা হৈছে। এফালে আগৰ টায়াৰটো চাওক পুৰা একদম বোকা, তাৰপিছত এইবিলাক অলপমান অলপমান লেতেৰা লাগি আছে। বাকী বেক চাইডৰ পৰা চাওক না, একদম অৱস্থাই নাই। মানে কি হৈছে, আমাৰ এইফালে যিটো ৰাস্তা হয়, ৰাস্তাটো পূৰা টোটেলি গোটেইখিনি বোকা হৈ গৈছে। মানে চাওক পুৰা একদম মানে এনেকুৱা লাগিছে যেন এইটো পূৰা 20 বছৰ মানে পুৰণা বাইক। টায়াৰ চাওক এইবিলাক বোকা লাগি মানে একদম শুকাই গৈছে বোকাবিলাক। সেইকাৰণে ভাবিছোঁ কি যে আজি এখন ওলাই লৈ নাযাওঁ, যেতিয়া ৰাস্তাটো শুকাব তাৰপিছতে ওলাই লৈ যাম। আৰু এটা কথা ভাবি আছোঁ, লাষ্ট ব্লগত মানে বহুতে কমেণ্ট কৰিছিল কি যে এখনত মানে এটা কমি হৈ আছে এতিয়া এক্সজষ্টটোৰ, এইটো এক্সজষ্টটো চেঞ্জ কৰি দিওঁ নেকি। যদি এক্সজষ্টটো চেঞ্জ কৰিব লাগে তেনেহ'লে কমেণ্ট কৰক, এটা ধুনীয়া আছে এক্সজষ্ট লগাই দিম পূৰা চাউণ্ড থকা। তো এইফালে মই গৌৰৱক আহিব দিছিলোঁ, গৌৰৱ আহি আছে এতিয়া। বাকী ৰাস্তা দেখাই আছোঁ কি অৱস্থা হৈছে আমাৰ। সেইফালে চাওক ৰাস্তাৰ অৱস্থা কি হৈছে, যদি পিছৰ টায়াৰটো এইফালে থাকে, আগৰ টায়াৰটো এইফালে থাকে, মানুহে খোজকাঢ়িবৰ কাৰণে জেগা নাই। এতিয়া মই চেণ্ডেলটো জাষ্ট শুয়ে আনিছিলোঁ, আকৌ লেতেৰা লাগিবই। চ' এইফালে গৌৰৱ আহি গ'ল, এতিয়া যাওঁ দুটাই, এটা কামত যাওঁ, ইম্পৰ্টেণ্ট কামত। এই ৰাস্তা কি ডেঞ্জাৰাছ ৰাস্তা বে, চব অৱস্থা বেয়া হৈ গৈছে এইফালে চাওঁ না, পূৰা একদম গিলা পিলা, পূৰা পিঠাগুৰি হৈ গৈছে ৰাস্তা। সেয়াত যদি মোৰ মাত গাত নোহোৱা বাইকখন যদি লৈ আহোঁ, মোৰ বেক চাইডে পূৰা পিছুৱাৰা উৰি যাব একদম। আমাৰ এইটো ৰাস্তাটোৰ কাৰণে বেয়া মানে একদম অশান্তি লাগি যায় বৰষুণৰ দিনকেইটা। এতিয়া ৰ'দ দিলেও সঁচাকৈ মানে এনেকুৱাই হয়, ৰ'দ দিলেও প্ৰব্লেম গৰমৰ কাৰণে, বৰষুণ দিলেও প্ৰব্লেম ৰাস্তাৰ কাৰণে, মানে কোনো চাইডে শান্তি নোহোৱা হৈছে লাইফটো। তো এতিয়া গৌৰৱ আৰু মই গৈ আছোঁ সেইফালে উলুবাৰী, এটা ইম্পৰ্টেণ্ট কাম আছে। আমাৰ এটা প্লেন আছিলে 10:11 মানতে যাম বুলি কয়, তাৰপিছত গৌৰৱৰ কিবা এটা কাম ওলাই গ'ল, তো তেনেকৈ যোৱা নহ'ল। বাই দা ৱে এইখন কি বাইক হয়, বম মস্ত দেখোন, ধৰিব পৰা নাই কি ডাঙৰ টায়াৰ বে। তাত এনেকুৱা যিবিলাক বাইক আছে ন, সেইবিলাকো বহুত লয়, দেখাতো বহুত মানে হেভি যেন লাগে, কিন্তু হেভি হয় বাৰু। কিন্তু যদি আপোনালোকে লং ৰাইড লৈ যাব খোজে ন, সেইবিলাক বাইকত লং ৰাইড যাব নোৱাৰে, জাষ্ট আপোনালোকে চিটিতে চালটো দিব পাৰিব ওচৰে পাজৰে, বা হায়েষ্টটো 100-200 কিলোমিটাৰ ধৰি লওক। এইবিলাকতো আৰামছে কিমান কিমানখিনি কিলোমিটাৰ গুচি যাব। এইবিলাক যেনেকুৱা অফ ৰোডতো চলাব পাৰে, আপোনালোকে নৰ্মেল ৰোডতো চলাব পাৰে, আপোনালোকে ইচ্ছা কৰিলে য'তে নাযায় কিয় তাতে লৈ যাব পাৰে এইবিলাক নৰ্মেল বাইকবিলাক। কিন্তু এইবিলাক বাইক না নোৱাৰে, জাষ্ট মানে চালৰ কাৰণেহে। মূৰখন চলাইছোঁ ন, এইখন কিবা মানে পাৱাৰটো একদম কম কম লাগিছে এতিয়া। তাৰপিছত এইখন যেতিয়া চলাই কিনে মূৰখন চলাওঁ, তেতিয়া আকৌ মানে পাৱাৰটো পূৰা একদম হেভি হেভি লাগি যায়। অভিয়াছলিতো হ'ব এইটো, কাৰণ এইখন হয় মানে 200 cc, মূৰখনটো 390, অলমষ্ট 400, 10 কম, পূৰা ট'টেলি আধা ক'ব গ'লে। বাকী এইখনত যিটো বেলেঞ্চ আছে ন, ক'ব নালাগে আৰু, আল্টিমেট বেলেঞ্চ। মই ছয়কেইদিন চলাই চলাই পূৰা হাতত বেলেঞ্চ আহি গৈছে। বাই দা ৱে আজি যিটো ৱেডাৰ হৈ আছে না, ৱেডাৰ পূৰা আল্টিমেট, সেনেকুৱা ৱেডাৰত ওলাই কিনে ভাল লাগে। ক'ৰবাত যদি কিবা কামো থাকে আপোনালোকে ধৰা বিন্দাছ কৰিব পাৰে, নহ'লেতো গমে পায় ৰ'দটো যেনেকৈহে ওলাই থাকে ৰাতিপুৱা 7 বজাতে পূৰা মুখ চুখ মেলিকে। এইকেইদিন কিন্তু বৰষুণ দিয়াই বহুত শান্তি হৈছে, কিন্তু কিছুমান জেগাত বহুত প্ৰব্লেমো হৈছে, বানপানী টাইপ হৈ গৈছে। তাৰপিছত যেনেকুৱা আমাৰ ছাইডত ৰাস্তা বেয়া হৈ গৈছে, এইকাৰণে কিছুমান বস্তু পাবৰ কাৰণে কিছুমান বস্তু মানে কম্প্ৰমাইজ কৰিব লাগিবই আৰু। ডাইলগটো কি হ'লে, অট গাড়ী ৰখাবি, তত গাড়ী ৰখাবি, একদম ভালদৰে ড্ৰাইভাৰ হ'লে কি হ'বি, ভাল ড্ৰাইভাৰ হ'বি। সঁচাকৈ অট গাড়ী ৰখাব, তত গাড়ী ৰখাব, ড্ৰাইভাৰ হ'লে ভাল ড্ৰাইভাৰ হ'ব লাগে। চ' গাইজ, এইফালে আমি আহি পালোঁ গণেশগুৰি, সেইফালে আছে এতিয়া অনলি 2 seconds, 1 second, ৱাও, একদম ভালদৰে দেই। গণ গণপতি নমো, গণপতি বাবা মৰিয়া, গণেশ মন্দিৰ আহি পালোঁ এইফালে। এনেকুৱা ট্ৰাফিকত যেতিয়া ট্ৰাফিক লাগে, এইখন বাইক চলাই ভাল লাগে, কিন্তু কিন্তু মোৰ যিখন 390 আছে সেইখন চলাই ভাল নালাগে। কিবা যাব নাযাব, যাব নাযাব, পূৰা ঘাট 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 সেনেকুৱা টাইপ লাগে 390, সেইটো এনেকুৱাই। হাইৱেত কিন্তু ক'ব নালাগে আৰু, হাইৱেত মজা। যদি ট্ৰাফিকত চলায়, ট্ৰাফিকত অলপমান প্ৰব্লেম পায় 390 কেইটাই, মানে 390 কেইটাই প্ৰব্লেম নাপায়, 390 চলোৱা মানুহকেইটাই প্ৰব্লেম পায়। সেইটো কি লৈ গৈ আছে ৰে, ইমান ৰিক্সত এইবিলাক লৈ যায়, তাতকৈ এটা ই ৰিক্সা ভাড়া কৰি দিলে হৈ যায়, ইমান ৰিক্সত কিয় লৈ যাব লাগে, নিজৰো ৰিক্স লগতে বেলেগৰো ৰিক্স হৈ যায়। ৱাও, ৰিক্সা বেলেগ পাৱাৰ ওলাইছে, একদম কোনটো মুভি আছিলে যে মে হুনা, ঘপকৈ ওলাইছে, মই দেখাই নাছিলোঁ। জমেটোৰ পৰা কিবা খাবি নেকি, কিবা খাবি নেকি, লৈ ল, ঘূৰি চাইছে বে। মই বোলে গৰমৰ কাৰণে ধেমালি কৰিছিলোঁ, কিবা খাবি নেকি জমেটোৰ পৰা, বেয়া ঘূৰি চাইছে। এনেতো অলপমান জাম আছিল না, তাতে ৰখোঁতে পৰা ঘামি গ'লোঁ, এতিয়া ভাইজৰটো খুলি দিছোঁ সেইকাৰণে। মই মাইকটো চেঞ্জ কৰাইছিলোঁ, ভাইজৰটো খুলি কিনেও যদি মই মটৰ ব্লগ কৰোঁ ন, তেতিয়াও চাউণ্ডটো ভালেই আহে, ইমান বেয়া নাহে।
বহুতে সুধি থাকে মই কোনটো মাইক ইউজ কৰো বুলিকে মই আগতে জাস্ট এটা নৰ্মেল মাইক ইউজ কৰিছিলোঁ মঞ্জনে কিবা আছিলে 500 ৰুপিছ লয় মানে আপোনালোকে Amazon Flipkart এবিলাকত পাই যাব কিন্তু এতিয়া লগৰ এটা আনিছে মোক এইটোতো বেছি দাম নহয় 1000 ভিতৰতে হয় এইটো একদম চালিয়া চাউণ্ড মানে কোৱালিটি ন কম্প্ৰমাইজ কোৱালিটি পুৰা বৰাবৰ নতুন এপ যে ৰৈছে চাগে কালাৰটো কিন্তু চালিয়া লাগিছে একদম আল্টিমেট কালাৰ এনেকুৱা টাইপ আনকমন কালাৰবিলাক ভাল লাগে সব যদি ৰেডে ওলাই থাকে ব্লেকে ওলাই থাকে হোৱাইটে ওলাই থাকে এইবিলাকতো কমন মাজে মাজে অলপমান আনকমনবিলাকো ওলাব লাগে এইটো চানডে আমি এটা ৰাইডৰ প্লেন বনাইছোঁ বাইকাৰ দ্ৰৈতৰ ফালৰ পৰা আপোনালোকে কোনে কোনে যায় কণ্টেক্ট কৰিলে হ'ল বা মোকো কৈ দিব পাৰে কোনোবাই যদি যায় ইনষ্টাগ্ৰামত ডি এম কৰিলে হ'ল ধুনীয়াকৈ একলগত ৰাইড কৰ আৰু ৰাইডটো ষ্টাৰ্ট হ'ব মালিগাঁৱৰ পৰা তো এইফালে লাইট ৰুমলৈকে যিটো লাঞ্চ আছে লাঞ্চটো পূৰা ফ্ৰী থাকিব আৰু যদি কোনোবা ফিমেল ৰাইডাৰ জইন কৰিব বিচাৰে ফিমেল বাইকাৰ দেন তেনেহ'লে পেট্ৰলো ফ্ৰী থাকিব যিটো ৰাইড কৰিছিলোঁ বহুতকেইটা এক্টিভিটিছ আছিল গেমছ আছিল তো মানে বহুতে কৈছে কি যে ৰাইড তেনেকুৱা আমিও জইন কৰিম তো জইন কৰিব পাৰে এইবাৰ সেইবাৰো থাকিব বহুত কিবা কিবি গেমছ অলরেড গাইস আমার যেটা কাম আসলে কামটো বাৰু হাজি নহল কামটো নহল যেটো আশা লৈছিলোঁ কামটো হ'ব বুলি কে তো এতিয়া এক কাম কৰো ঘৰত যাওঁ আকৌ আহিব লাগিব আমি পৰহি খালিও নহয় এই কামবিলাক কিয় ছাকচেছ নহয় কামবিলাক যদি এবাৰত ছাকচেছ নহয় ন একদম অশান্তি লাগে যে আকৌ বাৰে বাৰে আহি থাকিব কাৰণে এটা কামতে অশান্তি পূৰা শান্তি এতিয়াহে একদম শান্তি লাগিছে এনেই দুখনমান বাছে এনেই গোটেই ৰাস্তাত জাম লগাই থৈ দিয়ে ইয়াতে এই কাম কৰিম এতিয়া বেলেগ ৰাস্তাদি যাম ইফালে নাযাওঁ আৰু যোনফালে দি আহিছিলোঁ টিভি টাৱাৰ হৈ কিনে যাম নহ'লে আকৌ এইটো ৰাস্তাত পূৰা জাম লাগি থাকে ভাই কি কৰে বে সিহঁতে কি কৰে মানে পগলা চগলা আছে নেকি চাওক না কি কৰে সিহঁতে সিহঁত নাযায় একো যাব নিদিয়ে চালা পগলা চগলা আছে সিহঁতে ইমান এটা জাম নালাগে এই ৰাস্তাতে চিটি বাছ কেইটাৰ কাৰণে লাগি যায় এইফালে যাওঁ এতিয়া এইফালে সেইফালে নাযাওঁ আৰু ইমান লেতেৰা যাম এইফালে পূৰা ঠাণ্ডা ঠাণ্ডা ফিল লৈ যাম একদম নেচাৰৰ এনেও টিভি টাৱাৰ চাইড হয় নে বহুত দিন হৈ গ'ল টিভি টাৱাৰ চাইড আহি ভাল লাগে মোৰ কিছুমান গাড়ী না চাইড দিবই নোখোজে এনেই থাকে এনেই আগত খালী থাকে তাৰপিছতো নাযায় আজি অলপ ৰাছ চলাই আছোঁ বাইক ৰাছ এনেতো ৰাছ নচলাওঁ বাপৰে কেনেকৈ কেনেকৈ আহিব লগা হৈছে চাওক না গাড়ীকেইটা ক'ত পাৰ্কিং কৰি থৈ দিছে বেচাৰা বেকাৰ বেকাৰ জামত ফচি আছে এইকেইটাই ভালেই হৈছে সিহঁততকৈ আগৰ ওলাই আহিছোঁ গাড়ীকেইটাতকৈ নহ'লে সিহঁতৰ কাৰণে আৰু মই ফচি থাকিবলগীয়া হ'ল হয় ৰাইট গাইছে বোলে চিৰাজৰ গেৰেজত আহি পালোঁ আৰু এইফালে চাওক পূৰা এটা ছুপাৰ বাইক আছে সেইটো বাইকটো লৈ কেনে গৈ আছোঁ এইবাৰ নেক্সট লেহ লাডাখ আৰু এইফালে চেক কৰক এইফালে আহি গ'ল আমাৰ একজষ্ট তো হয়তো ভাবি আছোঁ কি যে সেইটো একজষ্টটো লগাম নেকি যদি লগাব লাগে তেনেহ'লে কমেণ্ট কৰি জনাব এইখনত নহয় নেক্সট মোৰ বাইকত লাগি যাব যদি আপোনালোকে বিচাৰে যে একজষ্টটো লগাওক মানে বহুতে কমেণ্ট কৰি কৈ আছিলে কি যে একজষ্ট লগাব লাগে তেনেহ'লে কমেণ্ট কৰি দিলে হ'ল একজষ্টটো লগাই দিম নেক্সট ব্লগত চলো এইখিনি আছিলে যদি ব্লগ আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে যদি চাই ভাল পালে লাইক কৰিব কমেণ্ট কৰিব আৰু যদি চেনেলটো নতুন কৈছে ছাবস্ক্রাইব কৰিব লগ পাইছোঁ এটা ধমকা ডট ব্লগত